তো হেছো এটা বিশেষ বাতৰি আৰু 2000 টকা কৈ একাউণ্টত সোমাব আপোনাৰ আৰু প্ৰধানমন্ত্রী মোদীৰ জি পিএম কিষাণ আসনি কে কিষাণ আসনিৰ অধীনত প্ৰতিগৰাকী কৃষকে 2000 টকা কৈ লাভ কৰিব আৰু শেষৰটো কিস্তি লাভ কৰিব ডিসেম্বৰৰ প্ৰথম সপ্তাহতে আৰু আপোনাৰ ইয়াত নাম আছেনে নাই এই আসনিত আপোনাৰ নাম আছেনে নাই জানিবলৈ কেনেদৰে চাব যেহেতু ডিসেম্বৰৰ প্ৰথম সপ্তাহতে এই ধন প্ৰদান কৰিব আৰু যি অন্তিম কিস্তিটো আছে সেই অন্তিম কিস্তি প্ৰদান কৰিব মোদী চৰকাৰে তো ইয়াতে আপোনাকে ক্লিয়ার কৈ চাও পাৰিলে ক্লিয়ার কৈ শুনা পালে যে আপোনাকে ডিসেম্বৰৰ প্ৰথম সপ্তাহত এই টকাখিনি পাব মানে আপোনাকে জেনে কোৱা কালি গৈছে আজি আৰু আপোনাকে 7 তাৰিখৰ ভিতৰত আপোনাকে আপোনাৰ একাউণ্টত সেই টকাখিনি এয়াত হ'ব আপোনাকে ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত সেই টকাখিনি পাব কিন্তু আপোনাকে যদি এতিয়ালৈকে পোৱা নাই আপোনাকে টেনশ্যন ল'বলগীয়া একো নাই জেনে কোৱা মই এতিয়া পাই গৈছোঁ বা বহুতে এই টকাখিনি আজিকালি পাই গৈছে কিন্তু আপোনাকে যদি এতিয়ালৈকে পোৱা নাই তেনহলে একো টেনশন ল'বলগীয়া নাই কিয়নো আপোনালোকে যদি আপোনাৰ ইয়াৰ আগতে এটা লিষ্ট লৈছিল সেই লিষ্টটোত যদি নামটো আছে তেনেহ'লে কিন্তু আপোনালোকে সেই টকাখিনি 100% পাব ইয়াৰ ভিতৰত আপোনাৰ কোনো ভুল নাই আপোনালোকে 7 তাৰিখৰ ভিতৰত আপোনালোকে 100% টকাখিনি পাব আৰু যদি আপোনালোকে সেই লিষ্টটো চাব বিচাৰে কেনেকৈ চাব লাগে মই ডিছক্ৰিপশ্যন বক্সত দি দিম তাৰপৰা আপোনালোকে চাব পাৰিব আৰু যদি আপোনালোকে সেই টকাখিনি পাইছে প্লিজ কমেণ্ট বক্সত জনাব আৰু যদি এতিয়ালৈকে পোৱা নাই তেনেহ'লে প্লিজ কমেণ্ট বক্সত জনাব তো আজিৰ ভিডিঅ' এইখিনি আছিল যদি ভাল পাইছে প্লিজ লাইক কৰি দিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব থেংক ইউ সো মাছ।